নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আজি আমি শিকিম ব্লগ ভিডিঅ'ৰ কাৰণে থাম্বনেইল কেনেকৈ বনায় উদাহৰণস্বৰূপে আপোনালোকে যদি পাখি ৰাজবংশী নহলে বিকাশ চেত্ৰীৰ ব্লগ ভিডিঅ'বিলাক চাইছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় দেখিছে এনেকুৱা ধৰণৰ কিছুমান থাম্বনেইল দেখিবলৈ পায় যিবিলাক নেকি থাম্বনেইল দেখিবলৈ বহুতেই বেছি আকৰ্ষণীয় হয় আৰু মানুহবিলাকে এনেকুৱা ধৰণৰ কিছুমান থাম্বনেইলত ক্লিক কৰে So guys, আপোনালোকে এনেকুৱা ধৰণৰ কিছুমান থাম্বনেইল বনাই নিজৰ ভিডিঅ'ত যদি আপলোড কৰে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'বিলাকত ভিউজ বহা বহুতেই বেছি এটা সম্ভাৱনা থাকে আপোনালোকে এনেকৈ বনাই ট্ৰাই কৰি চাব পাৰে সো বলক বন্ধুসকল এতিয়া আমি শিকো কেনেকৈনো এনেকুৱা ধৰণৰ কিছুমান থাম্বনেইল বনাব পাৰি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰি দিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব নাপাহৰিব সো লেটস গেট ষ্টাৰ্টেড এতিয়া আপোনালোকে এনেকুৱা ধৰণৰ থাম্বনেইল বনাবলৈ প্ৰথমে আহিব লাগিব পিক্সাৰ এপত আপোনালোকে এই এপটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰে এটো হৈছে মোড এপিকে আপোনালোকে এনেকৈ ডাউনলোড কৰি ল'ব পাৰে সব ইয়াতে আছে প্লাস আইকন আপোনালোকে প্লাস আইকনত ক্লিক কৰিলে আৰু ইয়াতে আছে এডিট এ ফটো আপোনালোকে আকবাত ক্লিক কৰিলে ক্লিক কৰাৰ পিছতে সব ফ্ৰেন্ডছ এতিয়া আমি প্ৰথমতে সিলেক্ট কৰিব লাগিব এখন ব্যাকগ্ৰাউণ্ড আপোনালোকে যিকোনো এখন ব্যাকগ্ৰাউণ্ড কালাৰ সিলেক্ট কৰিব পাৰে মই ইয়াতে এইটো কালাৰ সিলেক্ট কৰি ললো এতিয়া সব ফ্ৰেন্ডছ আপোনালোকে তলত দেখা পাইছে টুলছ আছে আপোনালোকে টুলছত ক্লিক কৰিলে তাৰ পিছত ইয়াতে দেখা পাইছে ক্ৰপ আছে আপোনালোকে আকৌ ইয়াত ক্লিক কৰিলে এতিয়া আমি আমাৰ যেনেকৈ থাম্বনেইলৰ সাইজ হয় সেইটো আমি সিলেক্ট কৰিব লাগিব ইয়াতে আছে 16:9 আমি ইয়াতে সিলেক্ট কৰি ললো তাৰ পিছত ওপৰত আছে ৰাইট চিন আপোনালোকে ৰাইট চিনত ক্লিক কৰি দিব এতিয়া সব ফ্ৰেন্ডছ আপোনালোকে এতিয়া সোঁফালৰ পৰা বাওঁফাললৈ এনেকৈ দিব লাগিব আৰু ইয়াতে আছে এড ফটো আপোনালোকে এড ফটোত ক্লিক কৰি দিব এতিয়া প্ৰথমতে আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকে কেইখন ফটো থাম্বনেইলত লগাব বিচাৰে ইয়াতে মই তিনিখনকৈ ফটো আপোনালোকক এড কৰি দেখাম সো গাইস এতিয়া আমি ফটো কেইখন সিলেক্ট কৰি লম ইয়াতে আছে এড আছে আপোনালোকে এডত ক্লিক কৰিব সব এই আমাৰ তিনিখনকৈ ফটো এড হৈ গ'ল এতিয়া সব ফ্ৰেন্ডছ আপোনালোকৰ যদি ফটো সাইজটো অলপ ডাঙৰ হয় তেতিয়াহ'লে ক্ৰপ আছে ইয়াত ক্লিক কৰিলে তাৰপিছত এনেকৈ আপোনালোকে সৰু ডাঙৰ কৰি ল'ব পাৰে সো ইয়াতে মই ইমানখিনি সৰু কৰিম তাৰপিছত ওকে কৰি দিম আৰু এতিয়া আমি ধুনীয়াকৈ অলপ ফটো কেইখন মিলাই ল'ম তাৰপিছত যদি ফ্ৰেন্ডছ আপোনালোকে ফটোখন অলপ ঘূৰাব বিচাৰে তেতিয়াহ'লে এই বিন্দুটোৰ ওপৰত ক্লিক কৰাৰ পিছত এনেকৈ ঘূৰাই দিব সব আমাৰ ধুনীয়াকৈ ফটোখন ঘূৰি গ'ল সো গাইস এনেকৈ আপোনালোকে ফটো কেইখন ঘূৰাই ল'ব পাৰে আৰু আমাৰ এইখন ফটো আছে এইখন ফটো অলপ বহলটো বেছি সো তাৰ কাৰণে ফ্ৰেন্ডছ আমি অলপ সৰু কৰি ল'ম এনেকৈ সৰু কৰি ল'লো তাৰপিছত এতিয়া আমি অলপ এনেকৈ গৈ দীঘল কৰি ল'ম সব ফ্ৰেন্ডছ আমাৰ ধুনীয়াকৈ ফটোখন এতিয়া এডজাষ্ট হৈ গৈছে আৰু এতিয়া আমি এইখন ফটোৰ ওপৰত ক্লিক কৰি এনেকৈ মিলাই ল'ম সো গাইস প্ৰথমতে আপোনালোকে এনেকৈ ফটোবিলাক মিলাই ল'ব এতিয়া আমি ধুনীয়াকৈ আপোনালোকক দেখাম কেনেকৈ বনায় থাম্বনেইল কেইখন এতিয়া আপোনালোকে যিকোনো এখন ফটোৰ ওপৰত এনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওপৰত দেখা পাইছে এইটো ছবি আছে আপোনালোকে এই ছবিটোত ক্লিক কৰিলে আৰু তলত চাওক ইৰেজ আছে আপোনালোকে ইয়াতে ক্লিক কৰিলে সো গাইস এই ছবিটো হৈছে ইৰেজৰ ছবি সো মই আপোনালোকক ছবি বুলি কৈ দিছোঁ একচুৱেলি এইটো ইৰেজ হয় সো গাইস এতিয়া আপোনালোকে চাওক একো কৰিব নালাগে ইয়াৰ ওপৰত এনেকৈ মচি দিব চাওক এনেকৈ মচি দিব তাৰপিছত ওপৰত ৰাইট চিন আছে আপোনালোকে ৰাইট চিনত ক্লিক কৰিলে তাৰপিছত এতিয়া আপোনালোকে আকৌ ধৰি লওক এখন ফটোত ক্লিক কৰিলে তাৰপিছত আকৌ ইৰেজৰ ছবিত ক্লিক কৰি আকৌ ইয়াতে ইৰেজ আছে ইয়াত ক্লিক কৰিলে এনেকৈ আপোনালোকে মচি দিব সো গাইস দেখা পাইছে সো এনেকৈ আপোনালোকে ফটোবিলাক এডিট কৰিব পাৰে ইয়াতে আপোনালোকক মই উদাহৰণস্বৰূপে দেখাইছোঁ সো সেইকাৰণে ইমান এটা ভাল নহ'ব পাৰে আপোনালোকে ধুনীয়াকৈ শিকাৰ পিছত ধুনীয়া কিছুমান থাম্বনেইল বনাব পাৰিব এতিয়া সব ফ্ৰেন্ডছ আপোনালোকে এনেকৈ মিলাই ল'ব তাৰপিছত ৰাইট চিনত ক্লিক কৰিলে এনেকৈ মিলাই ল'লে তাৰপিছত এতিয়া আপোনালোকে ইয়াতে ধুনীয়াকৈ টেক্সটো দিব পাৰে তাৰপিছত ইয়াতে চাওক টেক্সট আছে আপোনালোকে টেক্সটত ক্লিক কৰিলে ইয়াতে এতিয়া মই লিখিম মাই ফাৰ্ষ্ট ব্লগ বৰ্তমান এইটো ট্ৰেন্ডিং চলি আছে এনেকৈ ওকে কৰি দিব তাৰপিছত ফ্ৰেন্ডছ এতিয়া আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব আৰু ইয়াতে আপোনালোকে বহুতবিলাক ফন্টটো পাব দেখা পাইছে ইয়াতে হিন্দী আছে ইংলিছ আছে সো আপোনালোকৰ ভাল লগা ধুনীয়া ফন্ট কিছুমান সিলেক্ট কৰিব পাৰে আৰু ইয়াতে কালাৰ আছে আপোনালোকে কালাৰবিলাক ইউজ কৰিব পাৰে চাওক এইটো বগা কালাৰটো ঠিক আছে আৰু ইয়াতে আপোনালোকে হাইলাইট আছে এনেকৈ কিবা কিবি এনেকুৱা ধৰণৰ কিছুমান কৰিব পাৰে সো গাইস এনেকৈ আপোনালোকে ধুনীয়াকৈ এখন থাম্বনেইল বনাব পাৰিব আৰু ওপৰত আছে ৰাইট চিন ইয়াতে ক্লিক কৰিলে ক্লিক কৰাৰ পিছত চাওক ফ্ৰেন্ডছ ওপৰত দেখা পাইছে ডাউনলোড ছবি এটা আছে আপোনালোকে ওপৰত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ ফটোখন ডাউনলোড হৈ গ'ল সো গাইস এনেকৈ আপোনালোকে ধুনীয়া কিছুমান থাম্বনেইল বনাই আপোনালোকৰ ব্লগ ভিডিঅ'বিলাকত আপলোড কৰিব পাৰিব ধন্যবাদ